জনাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লে মই পিঞ্জুমনিয়ে আজি বহু দিনৰ মূৰত আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছো আৰু যেহেতু মই আপোনালোকক জনাইছিলো যে কিছু দিনৰ আগৰ পৰা মোৰ হহু দেউতাৰ গাটো অসুস্থ হৈ আছিল সেইবাবে মই ভিডিঅ'বোৰ কন্টিনিউ কৰিব পৰা নাছিলো আপোনালোকৰ আগত মই প্ৰকাশ কৰিছিলো আৰু হঠাতে দেউতাৰ গাটো বেছি অসুস্থ হ'বলৈ ধৰিলে আৰু যোৱা 8 আগষ্টৰ দিনা দেউতা আমাৰ মাজৰ পৰা আঁতৰি গ'ল দেউতা ঢুকালে গতিকে দেউতাৰ সকলোবিলাক কাম সুন্দৰকৈ সকলোবিলাক কামে হৈ গ'ল সকাম নিকামৰ পৰা আদি কৰি সকলোবিলাক খুব সুন্দৰকৈ নিয়াৰিকৈ পৰিপাটিকৈ সকলোবিলাক কাম হ'ল আৰু ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক দিলো দেউতাৰ সকামৰ কিছু মুহূৰ্ত মই স্মৃতি হিচাপে ধৰি ৰাখিবৰ বাবে ভিডিঅ'টো কৰিছিলো কিয়নো বহুত বেছি ব্যস্ত হৈ থাকিব লগা হয় যে গতিকে তাৰ মাজতে যাতে অকণমান স্মৃতি থাকিবৰ বাবে মই ভিডিঅ'টো কৰিছিলো গতিকে হেয়া মই আপোনালোকক দেখালো একেবাৰে সময় পোৱা নাছিলো যে মই ইমান দিন ভিডিঅ' দিব পৰা নাছিলো কিয় দিব পৰা নাছিলো কিয়নো বহুতে সুধি আছিল ভিডিঅ' কিয় কন্টিনিউ কৰা নাই বুলি গতিকে বাৰে মই আপোনালোকক জনাই আছো যে মই ভিডিঅ'বোৰ কন্টিনিউ কৰিম কিন্তু সময় আৰু পৰিস্থিতিয়ে মোক সেইখিনি কৰিবলৈ সুবিধা দিয়া নাছিলে গতিকে মই এতিয়াৰ পৰা ভাবিছো নিজৰ কাম যিহেতু কৰি যাম আৰু সেইবাবে আজি ভিডিঅ'টো কৰিবলৈ আৰম্ভ কৰিছো বহুত লোকে সকামখনত ইমান সুন্দৰকৈ সহযোগিতা কৰিলে মানে সহায় কৰিলে উৎসাহ দি হওক কামৰ পৰা হওক বহুত ধৰণে সহায় কৰিলে গতিকে সকামখন হৈ যোৱাৰ পিছত যিসকলে বহুত কষ্ট কৰি আছিল বহুত সহায় কৰিলে তেওঁলোকক মই এসাঁজ ভাত খুৱাম বুলিয়ে মাতিছিলো গতিকে মই ভাবিছিলো মনটোত যে সকলোবিলাক মই নিজে কৰিম আৰু তেওঁলোকক সুন্দৰকৈ এসাঁজ ভাত খুৱাম গতিকে হাঁহ মাংস বনাইছিলো হেয়াই অকণমান ভিডিঅ' কৰিছিলো তাকে মই আজি এই ভিডিঅ'টোতে শ্বেয়াৰ কৰিবলৈ লৈছো আশা কৰোঁ নিশ্চয় আজি ভিডিঅ'টো চাই ভাল পাব আৰু তাৰ পিছৰ পৰাই মই মোৰ নিজৰ যিবোৰ কাম হাতৰ চিলাই হওক বা চাদৰ মেখেলা ডিজাইন কৰা কাপোৰবোৰ আপোনালোকৰ মাজলৈ লৈ আহিম কিয়নো বহুত কিছু কাপোৰ মোৰ হাতত কৰিবলগীয়া হৈ আছে কিন্তু সময় অভাৱত মই কৰিব পৰা নাছিলো হেয়া এতিয়া অলপকৈ কৰিবলৈ লৈছো গতিকে যেতিয়া কমপ্লিট হ'ব নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিমেই কেনেকুৱা ধৰণকে কৰিছো বা কি কৰিছো গতিকে বলকচোন তেনেহলে মনেনো হাঁহ মাংস বনাইছিলো হেয়া আপোনালোকে চাই ল'ব এয়া এটা গোটা হাঁহ মামাই সকলোবিলাক পখিয়াই মাৰি মেলি পখিয়াই দিলে কিন্তু হাঁহটো কাটিবলৈ মানুহ নাই হাজবেণ্ডৰ ডিউটিৰ পৰা সময় নাপায় কিন্তু আলহী মাতিলো ভাত খাবৰ বাবে কৰিম কি এতিয়া অৱশেষত নিজে কাটিবলৈ চেষ্টা কৰিলো প্ৰথমবাৰৰ বাবে কিন্তু তথাপিতো অৱশেষত চেষ্টা কৰিলো যেতিয়া হাঁহটো কটা সম্পূৰ্ণ হ'ল যদিও পাৰফেক্ট নহ'ব পাৰে কিন্তু হাঁহটো যেনে তেনে কাটিলো আৰু এয়া অৱশেষত তেল গৰম কৰি পিঁয়াজ দিলোঁ তাতে আৰু পিঁয়াজ দিয়াৰ পিছতে সৰহকৈ কিন্তু পিঁয়াজ দিছোঁ আৰু এয়া আদা নহৰু বটা আৰু সেয়া সকলোবিলাক সুন্দৰকৈ ভাজি ল'লোঁ সকলোৱে যেনেধৰণে হাঁহ মাংস বনায় ঠিক তেনেধৰণেই কিন্তু মই বনোৱাৰ প্ৰচেছটোহে অকণমান আপোনালোকক দেখাইছোঁ এয়া দিলোঁ হালধি তাৰপিছতে দিলোঁ তেজপাত দুখিলা আৰু তাৰপিছত মই কি দিলোঁ জানেনে আপোনালোকক যে দেখাইছিলোঁ পাঁচফোৰণখিনি অকণমান গৰম কৰি লৈছিলোঁ আৰু সেয়াই এয়া পাঁচফোৰণৰ মছলাটো দিলোঁ আৰু এয়াই মোৰ চিক্ৰেট মছলা আপোনালোকে যিসকলে পাঁচফোৰণ দি খাই পোৱা নাই এবাৰ ট্ৰাই কৰিবচোন খুব বেছি ভাল লাগিব আৰু তাৰপিছতে দিলোঁ এয়া জিৰা আৰু ধনিয়া এয়া আটাইখিনি মছলা দি খুব সুন্দৰকৈ লৰাই ল'লোঁ যাতে তলত লাগি নধৰে কম জুইত সুন্দৰকৈ মছলাখিনি ভাজিলোঁ আৰু মছলাখিনি ভাজি লোৱাটোৱে মাংসখিনিৰ সোৱাদ বঢ়োৱা নহয়নে গতিকে তাৰপিছতে মছলাখিনি ভাজি হোৱাৰ পিছতে এয়া দি দিলোঁ হাঁহ মাংসখিনি আৰু হাঁহ মাংসখিনি লৰাই কিছু সময় সুন্দৰকৈ সিজিব দিলোঁ আৰু মাংসখিনি আধা সিজা হোৱাৰ পিছতে এয়া দি দিলোঁ কোমোৰা আৰু আলু গতিকে কোমোৰা আলুখিনিও যিহেতু সিজিব লাগিব সেইকাৰণে মাংসখিনি আধা সিজোতেই মই এয়া দিছোঁ কোমোৰা আৰু আলুখিনি আৰু খুব সুন্দৰকৈ মিলাই লৈ ঢাকন এখন দি কিছু সময় সিজিব দিলোঁ আৰু এয়া কিছু সময় সিজাৰ পিছতে খুব সুন্দৰকৈ কোমোৰাখিনিও গলি গ'ল আৰু দেখিবলৈ যে কিমান সুন্দৰ হৈছে দেখোঁতেই বাৰু খাওঁ লাগিছেনে আপোনালোকৰ সঁচাকৈ খুব বেছি টেষ্ট হৈছিলে খুব বেছি সোৱাদ লগা হৈছিলে যেতিয়া নিজে বনাই আনক পৰিৱেশন কৰা হয় আৰু আনৰ যেতিয়া প্ৰশংসা পোৱা হয় সঁচাকৈ বনাই বহুত বেছি তৃপ্তি লাভ কৰা হয় নহয়নে বাৰু
এয়া মাংসখিনিৰ হোৱাৰ পিছতে ভাত সাজৰ থালিখন আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এয়া হৈছে হাঁহ মাংস কোমোৰা দি বনোৱা, দালি, চাটনি আৰু মাছ বিলাহী দি বনোৱা এখন আঞ্জা।